এলাকায় আগ বহাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আব সমঝোতা নেহি পেপার বোট আমরস গ্লুকোভিটা ওআরএসি জুনিয়র হরলিক্স ইন্ডিকা ইজি হেয়ার কালার ল্যাকমি সান এক্সপার্ট আর গোদরেজ এক্সপার্ট অরিজিনাল ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। আমা সদালহান কিন্তু দাদাক নাদাও কিয়া এ মুঠে নাদাও ইমান বছরে ভাড়াত থাকলাখি থাকিল কি হল সতালখান নেদলি গতাই বুয়া কথা হব দে হল কি হল মাস্টার বাবাই বুয়া পাব পালা কি হল সমাজেও নিন্দা করবে কবা নরাকে সুতিয়া মাস্টারক বিরত ভাল পাইছিল হা মরন্তর খান তো বুঝিয়ে নাপলা প্রন্তে কি বাত হোগা দেখা পালা বান্দরে ঘাঁ খজুৱাই বহল কৰাৰ দৰে কথাবোৰ বহল কৰি থাকিব নালাগে ঘটনা হৈছে হা কি ঘটনা দিয়ক তোমাৰ গাখীৰ যে পাৰ হৈ গেল চলি দুটা অ দুটা আপনার খবর লও বুলি আইলো ভালে কইলা তে বন্ধুর বিয়া আইল নাকি বড়লা কথা কইছা তে আপনার বন্ধু বড়লাই অ কোন তারিখ হলে দিন ঠিক হওয়া নাই ছোৱালী ঠিক হলি দিন ঠিক হব ৰবচোন সেইটো অৱশ্যে হয় কোৰ্টত বিয়া হয় ফিল্ডত খানা হব কোৰ্টত বিয়া ফিল্ডত খানা আইঐ একো নাজনাৰ ভাও ধৰিছে একদম নাজানো মই ইয়ে কৃষ্ণ ৰাইজে জানে আপুনি নাজনে তেনেকুৱাতো একো সিদ্ধান্ত হোৱা নাই আপনি আলা হোৱাৰ একো গন্ধই পোৱা নাই যাওঁ নহয় মানে মোৰ কথা ইতা তেখেতে নুশুনে মোৰো সাহিত্য চৰ্চা কৰাওঁতে কৰাওঁতে তেখেত ফ্ৰেণ্ডান হৈ গৈছে না এনাই ভাল পাও আপনি কব এনকি হাত জোর করে কইছো যি কব লগা আছে তুমিয়ে কবা সেইবোৰ দায়িত্ব মোক নিদিবা বিশ্বাস করা তুমি মই কল্পনা করব নোৱাৰা ধৰণে বৰলা বেলেগ হৈ গৈছে হেতু হয় বুঝিছা যে চাহ একাপ খাবা খাম দক বহা নমস্কার মুখ্য সেবা করলাকে কি কলে মুখ সেবা করব নালগে আপনি কোনি আপনাক মই চিনি পোৱা নাই মই ইয়াৰে নহয় আপোনালোকৰ ইয়াত মিহিৰাম চুতীয়া ও তুমি পনি যে হয়নে হয় হয় কেনেকে জানিলে এ একদিন তোমাৰ কথাই চলি আছে তোমাক আমি কিয় নাজনিম বহা বহা মোৰ কথা কোনে উলিয়াছে ও ৰিজিয়া তোমাৰ কথা বিৰত কৈ থাকে হা অলপ আগতেও কৈ আছিল ৰিজেকশ্যন পোৱা নাই তুমি পাওঁ দুদিনমান আমাৰ ঘৰলৈও গৈছিল কথাও পাতিছোঁ মাষ্টৰ দাদাক গেলি চাইছিলোঁ পিছত নহ'ল দেচোন দুপিছত সাহিত্য চৰ্চা কৰিলাক হ'লেও তোমাৰ কথা কৈ থাকে অ' তো নাৰ বিয়া আমাৰ ছিষ্টেমতে হ'ব হক দে মানে অ' আমাৰ আছিল কুটুত বিয়া ঘৰত খানা তোনাৰ কুটুত বিয়া ফিল্ডত খানা এ আছো একবাৰ পণ্ডিতা ভিতৰত গেলি আহা মাইক মাত দিবা মায়ে মস্ত ভাল পাব আহা কিহৰ মানুহ ভালাই তেৰিকা দোকান হে কোনি আহে কোনি যায় তাৰ কেনেকৈ জানে দাদার গ্রাহক আহে তাতে ভুলার কথা হলছি আপনি কায়দা করি কালি এটা খবর লই আইবা লাগে যাম দে কোক যাব লাগবো ধনদাদার ঘরে যোগ গেলি যাব গা হয়ে যাব হব দে হাও কিনো কহায় ফল বাহন বিলবাক গেলি মোর এখন সাইকেলে নাই মই মানতো যাই ধনর গ্যারেজত খাড়া হম মুখখান এনকে মেলি ফেলে কম এই মোক এটা হাওয়া ভরে দি
হাতখান দাঙি ফেলে কম, এ নট বল্টু টাইট কর দি, চকু দুটা এনেকে পাতি ফেলে কম, মোর হেডলাইট নজলা হয়েছে, এটা হেডলাইট মোর বেকা, সিধা করে দি। মানুহ মারি ফেলবি আই ফল সব সময়তে তামচা কৰি নাথাকিব হে গুরু, জ্বর ব্যবস্থা মই কৰি দিম ন হে। কি ব্যবস্থা কৰবি? মই গাড়ি এখন আনি দিম, গাড়িখন লৈ ফেলে আপনি যাব, হে রব মই গাড়িখন মাথা মারি আহো। আও ই মরান নহয় ভলা সঁচাকৈ ভাল পাই আই, ভলার নাংমান কিবা সম্ভেদ পাব বলি বেটা পাগলা হয়ে গেছি আই। হে বুড়া বাসুদেউ কিবা এটা সম্ভেদ দিবা প্রভু। ও মই একবার ভোলা হাতার পর আহ রেবতী বৌর খবর লই আহ তো কর পর আইলি মো ভোলা দাদা হাতত তার পেলু তুমি তাকে ইতা যাবা নাঙ্গে দা পাই কি ওই হাহান ঘরত নতুন গয়না আইছি গোল পাপার আরো মালপ ভাজি ভাজি মালতি বৌ সা করিয়েছে জেঠি টানিনি আতখান পিহি পিহি কইনাই যি মায়া লগে আছে কথা যি মিহি মিহি সুর একেবারে কুলি মাতা দে কুনিহে কার কথা কইসা মন্ডলর ভতিজাক তু সুতিয়া মাস্টারর কইনা রনিতার কথা কইছু বেলেগ তেইলা বস্তু হ হাই হক দে মাই মনটুত বর সন্তোষ পাইছু মাস্টার বাবা জি বিয়া খান ঠিক হইছি চলি গতাই ভাল যা হনা হান চলি ঠগে দি মুগর গাজি হান নহয় দেছু স্বভাবে চরিত্রই কিন্তু মাস্টার বাবা একদম জুইত দিয়া হনাহান পনিতা চা খ ওয়াটা কথা কিন্তু আজিয়ে তোমাক মই পনিতা বলে মাতছু বিয়ার পিছুর পারে আরো বউ বলে মাতবে লাগব না আজির পারে মাতো এমাই বউ বলে মই নু কি কম তাইকে হুদ কি কয়া তুমি কি যে কয় আপনালোকে বিয়ার পাছে তো আপনি মোক নাম কাহিয়ে মাতিলে জানিবা তাতেনো কি হল ওহেঙ্কে নকপা মাস্টার দাদাক মই দাদা পাতি লৈছু মোরতো নিজর দাদা নাই তেখেতকে মই দাদা বলে মাতো দে একু নহয় দিয়ক তেখেতক দাদা বলে ভাবিব মোক ভনি বলে ভাবিব বয়া ক নাই দে কথাটো তই হয় দে ও তুমি ভাল কথাই কইছ দে তুমি বহা ও মার লগত কথা বাতা আমার মায়ু দাদাক নিজর পুতা কদরে ভাবে না ও মাই হবা লাগা বইরাক ভালকে সা হইতো ভালকে সাবা লাগিব হাতত তলা খান কপাল খান আর ভরির পতা খান আজি জেংকে হলেও চাবা লাগিব ও মাই চাহ খা হৈছি না খালো ধুনীয়া হৈছে চাহ কাপ ৰঙা চাহৰ আৰু কি ভাল বয়া চাওঁ কাপটো মোক দি আৰু তোৰ হাতত তলাখান চাওঁ কি ক'লে হাতত তলাখান নাওমান চাওঁ দেচোন ইটা একবার সেন্ডেল জোর খুলি মাটিত ঠিয়া হো হব দে দে ব মাই কি চালে মাস্টার বাবাই গতাই লক্ষ্মী আপি পাইছিয়ে এনে এটা দিন নাই যিটো দিনত ছুটিয়া দাই আপোনাৰ কথা কোৱা নাই মোৰ কথা অঁ বুদ্ধেশ্বৰ শৌকা ধৰা মোৰ বাল্যকালৰ বন্ধু সি মোৰ জিগিৰি দোষ সি মোৰ বন্ধুৱে নহয় সি মোৰ ভাই আচলতে সি মোৰ কতলাকুচিৰ লোকেল গাৰ্জেন সি মোৰ এক নম্বৰ তিলিয়াখি আৰু কথা নকব আৰু ও তাৰমানে তেখেত মই ভবাৰ দৰে নহয় মানে বহুৰূপী মানুহ Thank you.
কুঁৱৰীতা তই পেহী ঘৰতে আছনে? কি ক'লি? এইমাত্ৰ কৰি পেহী তাতে থাকিম বুলি হঠাতে গুচি গ'লিগৈ যে। ঐ তই এনেকৈ ফৰিংটোদৰে জঁপিয়াই ফুৰিছ কিয়? ৰাতি আহিবি, আজিও ডালিং নাহে, দুইজনীয়ে ভালকৈ কথা পাতিব পাৰিম। আৰু শুনচোন, তোৰ মূৰটো বেছিকৈ বিষাই আছে নে কি? বেছি পেইন ইনকিলা টেবলেট খাই থাকিব নালাগে। এটা কাম কৰ, গামোচা এখনে মূৰটো টানকৈ বান্ধি থ, আৰু তোৰ ৰুমত দুৱাৰ খিৰিকী যিমান আছে চব বন্ধ কৰি থ। পাৱ যদি ভেণ্টিলেশ্যন কেইখনতো ক'লা কাপোৰ মাৰি দে। অঁ, মুঠতে ৰুমটো এন্ধাৰ হৈ থাকিব লাগে। তাৰপিছত শুই দিবি দুঘণ্টামান ভালকৈ নাক বজাই বজাই। কি ধেই, নাক বজাব নেজান যদি নালাগে বাৰু বজাব, এনেই শুই দে। নাক বজোৱাটো বাধ্যতামূলক নহয়, খালি টোপনিটো ক্লিয়াৰ হ'ব লাগে। অ' মই কি কষ্ট বুজি পাইছনে নাই? হ'ব দে, ৰাখ এতিয়া, এনেই মোবাইল কোম্পানী বহে ধনী হ'ব। মই ভোলাদাহঁতৰ ঘৰ পৰা আহোঁগৈ এপাক, ৰাখ এতিয়া। অ' মাই গুড, ছাতিটো ভৰাবলৈ পাহৰিলোঁ। এ থাকক, এবাৰ তলাটো মাৰিলোঁ যেতিয়া আৰু খুলিবলৈ নাই। দাদা আছে নেকি বাৰু? অহ, আপুনি? নমস্কাৰ। নমস্কাৰ, বহকচোন। মোক চাগে আপুনি চিনি পোৱা নাই। ৰাম, আপোনাক মই কিয় চিনি নাপাম? আমিতো এদিনো দেখা দেখি হোৱা নাই, মুখামুখি হোৱা নাই, কিন্তু মই আপোনাক আঁতৰৰ পৰা দেখিছোঁ। ক'ত বা দেখিলে? মহন্ত দাৰ ঘৰৰ বাৰাণ্ডাত। মোক আপুনি? ময়ো আপোনাক চিনি পাওঁ, কিন্তু আগতে আপোনাক মই এদিনো দেখা দেখি হোৱা নাই। তেনেহ'লে মোক চিনি পাওঁ বুলি ক'লে যে? পাওঁ আৰু। আচৰিত, দেখা নোপোৱাকৈ চিনি পাওঁ বুলি ক'লে যে? চুতীয়াদাৰ মুখেৰে আপোনাক মই চিনি পাওঁ। এনে এটা দিন নাই যিটো দিনত চুতীয়াদাই আপোনাৰ কথা কোৱা নাই। মোৰ কথা? অঁ, বুধেশ্বৰ শৌকাধৰা মোৰ বাল্যকালৰ বন্ধু, সি মোৰ জিগিৰি দোষ, সি মোৰ বন্ধুৱে নহয়, সি মোৰ ভাই। আচলতে সি মোৰ কতলাকুচিৰ লোকেল গাৰ্জেন। সি মোৰ এক নম্বৰ তিলিয়াসী, তাৰ কথা নক'ব আৰু। অ', তাৰমানে তেখেত মই ভবাৰ দৰে নহয়, মানে বহুৰূপী মানুহ। নাই নাই, মানুহ হিচাপে সি বৰ ভাল মানুহ, মানে মই ক'ব বিচাৰিছিলো। সকলো বুজি পালো দিয়ক। হে ভগৱান, কি ভাবিছিলো, কি ওলাল, বিয়াৰ সিদ্ধান্ত লৈ ভুল কামে কৰিলো চাগে। নাই নাই, ঠিক ঠিক, মানে সেইফালৰ পৰা বৰলা। বৰলা? কাৰ কথা কৈছে আপুনি? আমি মানে মিহিৰামক বৰলা বুলি মাতো, বৰলা বৰ ভাল মানুহ, মই 100% গ্যাৰাণ্টি দিব পাৰোঁ, বৰলাই আপোনাক বহুত সুখত ৰাখিব। এক মিনিট দেই। ঐ বৰলা, ঘৰলৈ আহ। কিয় মানে? এখেত আহিছে। প্ৰণীতা, সোনকালে আহ, থ তোৰ জৰুৰী কাম, পটকে আহ, আহি আছে। মই আপোনাৰ লগত কথা পাতিম বুলিহে আহিছোঁ। মইনো আপোনাৰ লগত কি কথা পাতিম, সি আহক, আলহী হিচাপে ঘৰত যি আছে তাৰে আপোনাক চাহ একাপ দিয়াটো মোৰ দায়িত্ব। হে বহক। মুঠতে খুব কম দিনৰ ভিতৰতে বিয়াখন হ'ব। হওক দিয়ক, খুব ভাল লাগিব বিয়াখন হ'লে। ইখন গাঁৱত প্ৰথমতে আপোনাক ময়ে আনিছিলোঁ, প্ৰথম ৰাতি আপুনি মোৰ তাতেই আছিল, কথাগিলাখন মনত আছে না ভাইজান? এ ৰাম, কি কথা কয়, মই কেলেই পাহৰিম বাৰু, সেইবোৰ কথা মোৰ পূৰা মনত আছে। হেৰি কৰক, বোলক মোক সাউটকে থৈ আহিব বোলক। হ'ব দিয়ক। আ জয়লোক, হে কোক যাবা, দুই মিনিট ৰখা, আগতে মাষ্টৰ ভাইজানক থৈ আহোঁ। মোৰ বিৰত মাথাৰ বিষ, মাথাৰ বিষ, টেবলেট খাই ভট্টচাৰত তাকে যাম, তাৰ পে আৰু প্ৰেমবাইত তাকেও যাম, আজি হেডছাৰ ঘৰত নাই। হেডছাৰ কলৈ গৈছে? মই হলি ৰখিব পাৰবান নাই, হাজাৰক চিভিয়াৰ মূৰৰ বিষ নাই। তোমালোকৰ মূৰৰ বিষ কিয় হ'ল? পাৰব না মোক এখনি সহায় কৰবা? তে এটা কাম কৰক, ৰিক্সাত বহক, মাষ্টৰ ভাইজানো ঘৰত নামে থৈ আপোনাক সুশীলদাৰ ফাৰ্মাচীৰ পৰা মাথাৰ বেদনাৰ দুটা টেবলেট কিনি দি ভট্টচাৰত তাতে নামে থৈ আহি। অ নহয়, নাওমান ভট্টচাৰত তাতে ৰখি একেলগে প্ৰেমবাইত তাতে থৈ আহিব লাগিব, হাজাৰক হেডছান নাই না। দিয়ক উঠা হলি। এ নালগে দক, বেলেগ ৰিক্সাতে যাম, একেলগে আৰু ৰিক্সাত যোৱা দেখা পালে কাবাৰ বিয়া ভাঙবাও পাৰে। বলক। হাতত তলা ভৰিৰ পাতা মই চব চাইছো। কি দেখিলে? ভাল দে, ভৰি গতাই সৰম জুইৰা নহয়, ও হাতত তলাটো গাটা পৰে, টাকাই পইচাই শাখাই সেন্দুৰে গতাই সুখৰে সংসাৰ হ'ব দে, ভালকতো ভাল বুলি ক'বাই লাগিব মাই,
এইবোৰ কথা ভিলুলেছ কিন্তু মই নামানো। হেংকে নকপিয়ে মাই, এগলা কথাৰ বহু মূল্য আছে। এগলা আগৰ দিনৰ কথা, আপিচলিৰ ভৰি খৰম জুইৰা হলি বিধৱা লক্ষণ বুলি কয়। মিছা আনপাইছোঁ দক, আপোনালোকে মোৰো হাত ভৰি চাই কৈছিল এনাই সুন্দৰ হাত ভৰি, এতিয়া আমাৰ মাই দিয়াৰো কেহা নাই হ'ল। আবিৰিটো আৰু ক'ৰ কি কয়, আপোনাৰ বেয়া হোৱা বুলি কিয় ভাবি লৈছে আপুনি? মাই দিয়া নহা হৈ গেল, মোৰ আৰু কি ভাল হ'ল? আইভহি তোৰ বয়া কেংকে হ'ব, মইও হেংকে ভাবছিলো। লাহে লাহে গোটাই আশা হেৰে ফেলছো এমাই। বৌজনী বহুত দিপেচা হৈছে। কি হৈছে? দিপেচা হৈছে অ, মানে হতাশ হৈছে। তাইতকে বেছি দিপেচাৰ মইহে হৈছো। কথা হল, তাই বিনে থাকে, মই বিনে নাথাকো। দে মাই ব, আবেৰি তুই আৰু বিচনাত পৰি কান্দি থাকিব নহয়, চাহ কৰবা লগে দেওঁ ৰ তই ব। বিয়া পতাৰ ইচ্ছাই নাই যদি ছোৱালী চোৱাৰ নাটকখনো কিয় কৰ? ছোৱালীবোৰক বজাৰৰ সামগ্ৰী বুলি ভাবিছ নেকি? চাবি আৰু এৰি দিবি, ভাল দেখা নাই আৰু। আধা ঘণ্টা কথা পাতিয়ে গম পাইছোঁ বহুত ভাল ছোৱালী, সেইখন ঘৰৰ সেইজনী ছোৱালী। ক, ৰৈ গ'লি কিয়? সেইজনী ছোৱালী পোৱাটো তোৰ বাবে ভাগ্যৰ কথা। দেখিলি কাক? কইনা? মই দেখা নেদেখা কি কথা, কইনা ফাইনেল কৰিলিয়ে যেতিয়া বিয়াখন পাতি পেলা। অ, তাৰমানে তই ভাল দেখা নাই। এতিয়া আৰু মোৰ মতামতৰ কি প্ৰয়োজন? বুজিলো, তই ভাল দেখা নাই, এই বিয়া কেঞ্চেল কৰি পেলাম। বিয়া পতাৰ ইচ্ছাই নাই যদি ছোৱালী চোৱাৰ নাটকখনো কিয় কৰ? ছোৱালীবোৰক বজাৰৰ সামগ্ৰী বুলি ভাবিছ নেকি? চাবি আৰু এৰি দিবি, ভাল দেখা নাই। আধা ঘণ্টা কথা পাতিয়ে গম পাইছোঁ বহুত ভাল ছোৱালী, সেইখন ঘৰৰ সেইজনী ছোৱালী। ক, ৰৈ গ'লি কিয়? সেইজনী ছোৱালী পোৱাটো তোৰ বাবে ভাগ্যৰ কথা। ভাল ঘৰৰ শিক্ষিতা ভদ্ৰ ছোৱালী, বয়সৰ ফালৰ পৰাও মিলিছে, এইবাৰ হাতৰ কথা ভৰিত মাৰিলে পস্তাবি। তাৰমানে ছোৱালী ভাল? তোৰ মতেও ভাল, নহ'লে বিয়া ফাইনেল কৰনে? এই বুধেশ্বৰৰ সন্মুখত যে নাটকখন কৰি আছ, বুধেশ্বৰে বুজি পোৱা নাই বুলি ভাবিছ? এই বুধে ইমান বুৰ্বকো নহয় দে। অ, তই আজিও থানাত থাকবি? থাকবাটো লাগবই, ভাল নালগা হৈছে কিবা, দেখাই বৰ কেতাত ডাঙৰকে থাকি। কিয়, অফিচত নি তই বোলে থাকবা দিছে আৰু? হলি কি হ'ব, ৰান্ধা বাঢ়া ধোৱা পাখলা গোটেইখিনি দেখোন একাই কৰিব লাগে। আমাৰ নিচিনা চুৰগিলাক এই কিবাহে কম ফল, আমাৰ নিচিনা মানুহগিলাৰ জীৱন ৰক্ষা কৰাটো এটা চাকৰি, সি কেটাছ জেঙাৰ কিয় কৰে? বেটা চিনি পনাইতো মোক। খুৰাই কিন্তু ঠিক কথা কৈছে, আমাৰ আব্বা জানো সেনে কাম কৰিছিল। সিগিলাখান কৈ লাভ নাই, বহুত দোষ আছে তো এখেতৰ। কি দোষ? আপুনি তাতে পানী এক গিলাচো বাকী নাখো, কুৰি গলাক জানো দিয়ক। ও ভাত খাই বাচন খান এৰি থৈ আহে, আপনার কাহি ধুবাক লগি দেখা আপনার চাকর নাকি? ফালতু কথা নকপাহা। কেসবুক উলুটা কইব লাগিছিল। কি উলটা? সুতিয়া চাও বন্ধু হৈ বিয়াখন হক বুলি তামাম চেষ্টা কৰিব লাগিছিল। সুতিয়া চাও সত্য জ্ঞান কোৱাতকে মিত্য জ্ঞানহে কৰিব লাগিছিল। তিতে কি হল, ৰিয়েলাইজিং কৰিলে হেতেন কালিৰ বিয়া হেতুৱে কৰিম দা। এ সময় কাম পিছত কৈ কি দা লাভ? হব দা, বৈয়াক মাহ দিবা লাগা বৈধা, শাওন মাহ দিম। বৰলাকাই আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ভিভেল সোপ অব সমঝোতা নহীঁ, পেপাৰ বোট আমৰস, গ্লুকোভিটা ORSD, জুনিয়ৰ হৰ্লিক্স, ইণ্ডিকা ইজি হেয়াৰ কালাৰ, লেকমি সান এক্সপাৰ্ট আৰু গোদৰেজ এক্সপাৰ্ট অৰিজিনেল।